গুৱাহাটী মহানগৰীৰ নারায়ণ চক্রবর্তীৰ হত্যাৰে জড়িত থকাৰ অভিযোগত গ্রেফতার পত্নী মৌসুমী চক্রবর্তীক লতাখিল থানার আরক্ষী গ্রেফতার করে পত্নীক উল্লেখযোগ্য যে বৃহস্পতিবারে নিশা পল্টন বজাৰৰ কালিবাড়ীত রেলওয়ে কলনির এটা কোয়ার্টারত উদ্ধার হয়েছিল পূজারী নারায়ণ চক্রবর্তীৰ মৃতদেহ। এক ব্রেকিং নিউজ আমি নিউজ লাইভ দর্শক জানাইছো, গুৱাহাটী মহানগৰীৰ নারায়ণ চক্রবর্তীৰ হত্যাৰে জড়িত থকাৰ অভিযোগত গ্রেফতার করা হৈছে পত্নী মৌসুমী চক্রবর্তীক লতাখিল থানার আরক্ষী গ্রেফতার করে পত্নীক উল্লেখযোগ্য যে বৃহস্পতিবারে নিশা পল্টন বজাৰৰ কালিবাড়ীত রেলওয়ে কলনির এটা কোয়ার্টারত উদ্ধার হয়েছিল পূজারী নারায়ণ চক্রবর্তীৰ মৃতদেহ। অধিক তথ্য জানাব সংযুক্ত হৈছো আমাৰ সাংবাদিক ডিম্বেশ্বর গগৈৰ সৈতে। ডিম্বেশ্বর, হয়, বুধবাৰে নিশা হত্যা করা হয়েছিল, নিঃসংশভাৱে হত্যা করা হয়েছিল কালী মন্দিরের পুরোহিত নারায়ণ চক্রবর্তীক। আর তার পাছৰে পৰা আৰক্ষী অভিযান অব্যাহত ৰাখিছিল আৰু সন্দেহৰ আৱৰ্তত সোমাইছিল তেওঁৰ পত্নী মৌসুমী চক্রবর্তী আৰু কন্যা বৃষ্টি চক্রবর্তী আৰু জাতি কাষৰীয়া নায়া সত্যনারায়ণ বাস্কৰ আৰু তেওঁৰ পুত্ৰ। শেহতীয়াকৈ আজি তিনি চাৰিদিন ধৰি অব্যাহত জেৰা অব্যাহত ৰখাৰ পৰিণতিত আজি পুৱাৰ ভাগত মৌসুমী চক্রবর্তী অর্থাৎ নারায়ণ চক্রবর্তী পত্নীক আৰক্ষী গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীয়ে আমাৰ আগৰ সদৰি কৰা অনুসৰি পাৰিবাৰিক কণ্ডলৰ পৰিণতিত ভাড়াতীয়া গুণ্ডাৰ হতুৱাই তেওঁ হত্যা কৰোৱা হয় আৰু এই হত্যাকাণ্ড গোপনে ৰখাৰ চেষ্টা কৰিছিল মৌসুমী চক্রবর্তীয়ে। সিদিনা বুধবাৰে নিশা হত্যা কৰাৰ পাছত বৃহস্পতিবাৰে দিনটোৱে এই সঞ্জীৱ চৌধুৰীৰ ঘৰত তলা বন্ধ কৰি ৰখা হৈছিল। গোটেই সমগ্ৰ ঘটনা আৰক্ষীৰ লগতে স্থানীয় লোকৰ পৰা তেওঁ গোপনে ৰখাৰ চেষ্টা কৰিছিল, কিন্তু অৱশেষত এই বৃহস্পতিবাৰে সন্ধিয়া এই কথা তেওঁ স্থানীয় লোকৰ আগত সদৰি কৰে যে তেওঁৰ স্বামী নিথৰ অৱস্থাত পৰি আছে, তেওঁৰ বন্ধু সঞ্জীৱ বাস্কৰৰ ঘৰত। এই কথা অৱগত কৰাৰ লগে লগে আৰক্ষীক স্থানীয় লোকে অৱগত কৰে। ইয়াৰ পাছতে আৰক্ষীয়ে তীব্ৰগতিত অভিযান চলায়। আৰক্ষীৰ অভিযানত প্ৰথমেই আটক হৈছিল মৌসুমী চক্রবর্তী আৰু তেওঁৰ কন্যা বৃষ্টি চক্রবর্তী আৰু ইয়াৰ পাছতেই সত্যনারায়ণ বাস্কৰ আৰু তেওঁৰ পুত্ৰ অবিনাশ বাস্কৰ আৰু লগতে এই ঘৰৰ গৰাকী তথা সত্যনারায়ণ চক্রবর্তীৰ বন্ধু সঞ্জীৱ চৌধুৰীক আৰক্ষীয়ে আটক কৰিছিল। আটকে তেওঁলোকক জেৰা অব্যাহত ৰাখিছিল আৰু ইতিমধ্যে ফৰেনচিক লেবৰেটৰীও সমগ্ৰ ঘটনা নিজৰ আয়ত্তলৈ নিছিল আৰু তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি আজি প্ৰতিবেদন দাখিল কৰাৰ কথা। কিন্তু ইয়াৰ পূৰ্বে স্বীকাৰ কৰিছে যে তেওঁৰ স্বামীক হত্যা কৰিছে আৰু লগে লগে আৰক্ষীয়ে আজি তেওঁক গ্ৰেপ্তাৰ কৰে মৌসুমী চক্রবর্তীক। আৰু অধিক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে, কোন ভাড়াতীয়া গুণ্ডাৰ হতুৱাই তেওঁ পত্নীক মিছ স্বামীক হত্যা কৰিলে মৌসুমী চক্রবর্তীয়ে, এই কথা আজি পোহৰলৈ আহিব। এই কথা আমাৰ আগত মহানগৰ আৰক্ষীয়ে সদৰি কৰিছে। ডিম্বেশ্বৰ গগৈ, ধন্যবাদ জ্ঞাপন কৰিছোঁ।